নমস্কার মই ৰিব মই দিশা আমি কালিয়নি বুদ্ধ মন্দিৰলৈ গৈছিলোঁ বুদ্ধ মন্দিৰলৈ যোৱা এই ভিডিঅটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্টত জনাবচোন আমাৰ ভিডিঅসমূহ চাই ভাল পায় আপোনালোকে ভিডিঅসমূহ লাইক কৰিব শ্বেয়াৰ কৰিব আমাৰ চেনেলটো কিয়নো ছাবস্ক্ৰাইব নকৰে কৰিব আকৌ হেল্ল' ভিউৱাৰ্ছ ৱেলকাম টু আৱাৰ চেনেল কেইমাহমানৰ আগতে আমি এটা বুদ্ধ মন্দিৰ চাবলৈ গৈছিলোঁ আপোনালোকৰ বহুতে চাগে বুদ্ধ মন্দিৰ দেখিছে তথাপিও মই ভাবিলোঁ বুদ্ধ মন্দিৰ চাবলৈ গৈ আমিনো কি দেখিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই যাওকচোন গেটৰ ভিতৰলৈ সোমাই সন্মুখভাগ দেখিবলৈ এনেকুৱা দুফালে দুটা সিংহ আৰু মাজৰ পুখুৰীটোতে ভগৱান বুদ্ধৰ এজনা মূৰ্তি যেতিয়া মই ভিডিঅ'খিনি কৰিছিলোঁ সেইটো সময়ত মোৰ ইউটিউব চেনেল খোলা নাছিলোঁ আৰু ভবাও নাছিলোঁ যে এইখিনি ভিডিঅ' ইউটিউবত দিম সেইকাৰণে ভিডিঅ'বোৰ খৰখেদাকৈ কৰা নিচিনা হ'ল এতিয়াও বাৰু ইমান ভালকৈ ভিডিঅ' কৰিব নাজানো তথাপিও আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাই আমাক এনেদৰে মৰম আৰু ছাপৰ্ট দি যাব বুলি আশা কৰিলোঁ মেইন মন্দিৰৰ কাষে কাষে কিছুমান সৰু সৰু মন্দিৰ আৰু বুদ্ধৰ প্ৰতিমূৰ্তি বনাই থোৱা আছে দুই এটা অশোকস্তম্ভৰ প্ৰতিমূৰ্তিও আছে এইজনা এজনা বুদ্ধিষ্ট মংকৰ প্ৰতিমূৰ্তি ইয়াত বুদ্ধই কেনেদৰে বিশ্ৰাম কৰিছিল সেয়া দেখুওৱা হৈছে ঠায়ে ঠায়ে এনেদৰে সৰু সৰু বুদ্ধৰ প্ৰতিমূৰ্তি ৰখা হৈছে আমি যেতিয়া গৈছিলোঁ তেতিয়া কাষত আৰু নতুন মন্দিৰৰ বনোৱাৰ কাম চলি আছিল এয়া আৰু এজন বুদ্ধিজম মূৰ্তি এনেকৈ থোৱা হৈছে কাষত ঘূৰি পকি চাই এতিয়া মেইন মন্দিৰটো চাওঁগৈ আহক মেইন মন্দিৰটো চাংঘৰ এটাৰ দৰে বনোৱা দুয়োফালেদিয়েই মন্দিৰৰ ভিতৰলৈ যাব পাৰি এনেদৰে উঠি গৈ সন্মুখতে এটা ঘণ্টা আঁৰি থোৱা আছে ঠায়ে ঠায়ে ডাষ্টবিনো ৰখা আছে ভিতৰখন কিন্তু বহুতেই চাফা লগতে পৰিৱেশটো বহুত শান্ত
এয়া মন্দিরের ভিতরত এনেদরে কোনোবাই মম জ্বলাই থাকে, কিছু পেইন্টিংও এনেদরে থোৱা আছে। বুদ্ধর মেইন মূর্তি জানা ইয়াতে আছে। এই মণিকূটৰ দৰে ঠাইডোখৰ বন্ধ কৰি ৰখা হয়। নিৰ্দিষ্ট দিনত এই গেটখন খোলে যদিও আমি যাওঁতে এই গেটখন খোলা হোৱা নাছিল। মেইন মূৰ্তি জনা হৈছে এইজনা। মই ভিডিঅ'টো কৰোঁতে ঘিলৰ ফাঁকেৰে মোবাইলটোৰ ভিতৰলৈ সোমোৱাহে কৰিছিলোঁ। মেইন মন্দিৰৰ কাষতে সৰু সৰুকৈ দুটা ফাউণ্টেইন বনাই থোৱা আছে। ইয়াত বুদ্ধই শিষ্যসকলক জ্ঞান দিয়া দেখুওৱা হৈছে। এনেদৰে ইয়াত মূৰ্তি বেলেগ বেলেগ মূৰ্তিবোৰ বনাই থোৱা হৈছে। মন্দিৰ চাই আহি আমি মন্দিৰৰ অলপ কাষেৰে বৈ যোৱা কালিয়নী নদীতে অলপ দেৰি খেলিলোঁ। ভণ্টিয়ে পানী খেলি খুব ভাল পাইছিলে। পানীত খেলিছিলোঁ হয়, পিছত কিন্তু ঘৰত আহি জ্বৰতহে পৰিবলগীয়া হ'ল। হওক, কথা এটাটো ক'বলৈ পাহৰিছিলোঁৱে, ঘূৰি আহোঁতে ভাল অভিজ্ঞতা এটা হ'ল। সৌৱা দেখিছে ৰাস্তাৰ মাজত কিদৰে হাতী ৰৈ আছে? মন্দিৰৰ পৰা ঘূৰি আহোঁতে এজাক বনৰীয়া হাতীয়ে আমাক বাট ভেটি ধৰিছিলে। দেখিছে কিদৰে এজন এজনকৈ ৰাস্তাৰ এটা ছাইডৰ পৰা আনটো ছাইডলৈ পাৰ হৈছে? গোটেই হাতীজাক পাৰ হ'বলৈ দি আমি অলপ সময় গাড়ীৰ ভিতৰতে বহি আছিলোঁ। সৰু সৰু হাতী পোৱালিকেইটা দেখিবলৈ বহুত মৰম লগা আছিলে। তাৰ স্থায়ী মানুহবোৰে ৰাস্তাৰ কাষতে ৰৈ ৰৈ হাতীজাকটোক চাই আছিল। যেতিয়া গোটেই হাতীজাক ৰাস্তা পাৰ হৈ বাগানৰ মাজলৈ গুচি গ'ল, তেতিয়া তাত ৰৈ থকা মানুহখিনিয়ে আমাক ক'লে আপোনালোক এতিয়া পাৰ হৈ যাব পাৰিব। জাকৰুৱা হাতীয়ে বোলে মানুহৰ পিনে চোঁচালৈ নাহে। সোনকালে পাৰ হৈ দিয়া নাই।